আমি গাঁও সুরক্ষা সভা পাতিছিলোঁ। গাঁও সুরক্ষা সভাত গৈ মে দিবস উপলক্ষে পূর্বাঞ্চল বাণিজ্য পূর্বাঞ্চল মহাবিদ্যালয়ে আৰু জিলা গ্রাহক সুরক্ষা যুটীয়া উদ্যোগত এখন পূর্বাঞ্চল কলেজত আমি সভা পাতিছিলোঁ। এই সভাত মূল উদ্দেশ্য হল গৈ গ্রাহকৰ সজাগতা, গ্রাহকৰ সজাগতা হতে আমি বহুতখিনি কথা মানুহ সমালোচনা কৰি আছে যে এইটো আমি অসুবিধা পাইছোঁ, মূল্য বৃদ্ধি হৈছে, তেলৰ দাম বাঢ়িছে, বস্তুৰ দাম বাঢ়িছে, ঘৰত খাব নাইকিয়া হৈ গৈছে, দিন দুখীয়া মানুহখিনি আমি খাব নোৱাৰোঁ, যেনেকৈ অৱস্থা হৈছে, তেলৰ দাম হৈছে, কিবা এইবিলাক কৈছে। গতিকে এই মূল্য বৃদ্ধিৰ ওপৰতে আমি এটা প্ৰস্তাৱ লৈছোঁ। আমাৰ প্ৰস্তাৱসমূহ প্ৰেৰণ গ্ৰাহক মানে আৰু বিভিন্ন সুবিধা আগবঢ়াব আৰু মন্তব্য আগবঢ়াব।